নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ মুৰ্গীৰ মাংসৰ এটা নতুন ধৰণে বনাব পৰা ৰেচিপি, মহাৰাষ্ট্ৰীয়ান ষ্টাইল চিকেন মছলা ৰেচিপি। এই ৰেচিপিটো বনোৱাৰ পদ্ধতিটো অতি সহজ, অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে আপোনালোকে এই ৰেচিপিটো বনাই ৰেডি কৰিব পাৰিব। আৰু সোৱাদৰ কথা কি যে ক'ম, এই ৰেচিপিটো যদি আপোনালোকে এবাৰ বনাই খায়, বাৰে বাৰে আপোনালোকে এই ধৰণে চিকেন মছলা বনাই খাবৰ মন কৰিব, বহুত বেছি টেষ্টি হয়। আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব বুলি, গতিকে লাইক এটা নিশ্চয় কৰিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো এই ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে আজি মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ সদায় চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। প্ৰিয় দৰ্শক, মহাৰাষ্ট্ৰীয়ান ষ্টাইলৰ চিকেন মছলা বনাবৰ কাৰণে আধা কিলো মুৰ্গীৰ মাংস লৈছোঁ, ভালদৰে ধুই পৰিষ্কাৰ কৰি ৰেডি কৰি থৈছোঁ। এতিয়া এটা চচপেনত সৰহকৈ পানী গৰম কৰি ল'লোঁ আৰু এতিয়া আধা চামুচ নিমখ দি দিছোঁ। এতিয়া মাংসৰ টুকুৰাবোৰ ইয়াতে যোগ কৰি দিম আৰু 8-10 মিনিট সময় মাংসখিনি ইয়াতে বইল হ'বলৈ থ'ম। গেছৰ ফ্লেমটো ল' টু মিডিয়ামতে ৰাখিব লাগিব। চিকেনখিনি বইল হয় মানে বাকীখিনি যোগাৰ কৰি ল'লোঁ। এয়া শুকান নাৰিকল আধা ফাল লৈছোঁ, এইদৰে দীঘল দীঘলকৈ কাটি ৰাখিছোঁ। দুটা ডাঙৰ পিঁয়াজ মিহি মিহিকৈ দীঘল দীঘলকৈ কাটি ৰাখিছোঁ। এইখিনি মই প্ৰথমতে ভাজি ল'ম। ভজাৰ কাৰণে ৰিফাইণ্ড অইল লাগিব আৰু এয়া ৰিফাইণ্ড অইল ৰেডি কৰি ৰাখিছোঁ। আৰু মছলাখিনি চাই লওঁ আহক। নিমখ সোৱাদ অনুসৰি ল'ব, নিমখৰ ওচৰত এয়া চিকেন মছলা, যিকোনো ভাল কোম্পেনীৰ চিকেন মছলা লৈ ল'ব। সৰু চামুচেৰে এচামুচ, আধা চামুচ গৰম মছলা, শুকান জলকীয়াৰ গুড়ি আধা চামুচ, আধা চামুচ নহৰু বটা, আধা চামুচ আদা বটা আৰু আধা চামুচ হালধি লৈ লৈছোঁ। এয়া চিকেনখিনি প্ৰায় 10 মিনিট হৈ গ'ল, গেছ বন্ধ কৰি দিলোঁ আৰু এটা বলত এইখিনি মই শ্বিফ্ট কৰিলোঁ, ট্ৰান্সফাৰ কৰি এইখিনি ৰেডি কৰি থৈ দিলোঁ। আহক এতিয়া বনোৱা আৰম্ভ কৰোঁ। এয়া গেছত কেৰাহীখন ভালদৰে গৰম কৰি 5 টেবল স্পুন তেল যোগ কৰিছোঁ। তেলখিনি বেছি গৰম হ'ব দিয়া নাই মই। তেলখিনি অকণমান গৰম হোৱাৰ লগে লগে নাৰিকলৰ টুকুৰাবোৰ দি অকণমান সময় ৰঙচুৱা হোৱালৈ ভাজিব লাগিব। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে কামটো কৰিব লাগিব, নহ'লে নাৰিকলৰ টুকুৰাবোৰ পটককৈ জ্বলি যায়, দুৱাই যোৱাৰ দৰে হ'ব। এতিয়া সেইখিনি তেলতে পিঁয়াজখিনি যোগ কৰি দিছোঁ। পিঁয়াজখিনিও ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব, মিডিয়াম টু ল' ফ্লেমতে কামটো কৰিব লাগিব। পিঁয়াজখিনি লাহে ধীৰে ভাজিব লাগিব, কাৰণ গেছৰ ফ্লেমটো বঢ়াই থ'লে পিঁয়াজখিনি পটককৈ দুৱাই যোৱাৰ নিচিনা হ'ব আৰু তিতা তিতা হৈ যোৱাৰ চান্স থাকে। গতিকে পিঁয়াজখিনি লাহে ধীৰে মই ভালদৰে ভাজিলোঁ। পিঁয়াজখিনি ভাজোঁতে মোক 8-10 মিনিট সময় লাগি গৈছে। একেবাৰে কম জুইত পিঁয়াজখিনি আৰু নাৰিকলখিনি ভাজি ৰেডি কৰি ল'লোঁ। এতিয়া এইখিনি ঠাণ্ডা হোৱাৰ পিছত গ্ৰাইণ্ডিং জাৰটোত নাৰিকল আৰু পিঁয়াজখিনি যোগ কৰি দিলোঁ। মনত ৰাখিব ভালদৰে যাতে ঠাণ্ডা হয়, ঠাণ্ডা হোৱাৰ পিছতহে গ্ৰাইণ্ডিং জাৰত যোগ কৰিব। আদা বটা আৰু নহৰু বটাখিনিও গ্ৰাইণ্ডিং জাৰটোত মই যোগ কৰিলোঁ এইখিনি সময়তে। এইখিনি আধা বটা কৰি ল'লোঁ। প্ৰথমতে আধা বটা কৰি চিকেন মছলাখিনি যোগ কৰি দিছোঁ আৰু আধা কাপ পানী, সৰু কাপেৰে আধা কাপ পানী যোগ কৰি এইখিনি এটা সুন্দৰ মিহি পেষ্ট বনাই ল'লোঁ। এয়া চাওক, মই সুন্দৰ মিহি পেষ্ট বনাই ৰেডি কৰি ল'লোঁ। এতিয়া সেইখিনি তেলতে মই আৰু ক'ত তেল যোগ কৰা নাই, 5 টেবল স্পুন তেলত আগতেই দি দিছোঁ। তেলখিনি গৰম কৰি এয়া গ্ৰাইণ্ড কৰি লোৱা মছলাখিনি ইয়াতে দি দিলোঁ আৰু এইখিনি খুব ভালদৰে লৰাচৰা কৰি মিডিয়াম টু ল' ফ্লেমত মছলাখিনি প্ৰায় 8-10 মিনিট সময় ভালদৰে ভাজিব লাগিব। মছলাখিনিৰ পৰা খুব সুন্দৰ এটা গোন্ধ ওলাব আৰু মছলাখিনিৰ ৰংটোও চেঞ্জ হ'ব। লাহে ধীৰে ভাজি থাকিব লাগিব। হালধি আৰু শুকান জলকীয়াৰ গুড়িখিনি যোগ কৰি দিছোঁ। ভালদৰে লৰাচৰা কৰি এইখিনি ভাজি আছোঁ। এতিয়া 10 মিনিট ভজাৰ পিছত বইল কৰি থোৱা মাংসখিনি যোগ কৰি দিলোঁ। খুব ভালদৰে লৰাচৰা কৰি মাংসৰ লগত মছলাখিনি ভালদৰে মিলাই দিম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ আৰু এতিয়া মাংসখিনি ভালদৰে ভাজি থাকিব লাগিব। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে, মনত পেলাই দিলোঁ লাইক এটা কৰিবলৈ নাপাহৰে যেন। আপোনালোকৰ এটা লাইকে মোক উৎসাহিত কৰে। এয়া চাওক, মাংসখিনি প্ৰায় 5 মিনিট সময় ভালদৰে এইদৰে ভাজি থাকিলোঁ আৰু এয়া 10 মিনিট হৈ গ'ল মাংসখিনি ভাজি থকাৰ। মাংসখিনিৰ পৰা তেল ছেপাৰেট হ'ব ধৰিছে, আপোনালোকে চাব পাৰিছে। এতিয়া ইয়াতে নিমখখিনি যোগ কৰি দিছোঁ
আৰু ভালদৰে মিলাই দিম। মাংসখিনি চাওক শুকান শুকান হৈ গৈছে, মছলাখিনিৰ লগত ভালদৰে মিলি গৈছে। আৰু এতিয়া গ্ৰাইণ্ডিং জাৰটো ধুই দিছোঁ, কাৰণ গ্ৰাইণ্ডিং জাৰত বহুতখিনি মছলা লাগি আছিল। মই একাপ পানী দিছোঁ, এয়া চাওক ভালদৰে মিলাই দিম। আপোনালোকে যিমান জোল বিচাৰে সেই হিচাপে পানী দিব। মই আকৌ একাপ পানী ইয়াতে যোগ কৰি দিলোঁ। মই দুকাপ পানী দিছোঁ, প্ৰথমতে গ্ৰাইণ্ডিং জাৰটো ধুই একাপ দিছিলোঁ, তাৰে পিছত আৰু একাপ দিছোঁ। আৰু এইখিনি এতিয়া মিডিয়াম গেছত ভালদৰে উতল আহিবলৈ থ'লোঁ, আৰু গ্ৰেভিখিনি অকণমান গোটা হোৱালৈকে এইখিনি মই হ'বলৈ থৈছোঁ। এয়া 10 মিনিট হৈ গ'ল, ভালদৰে উতলি আছে। আৰু লাষ্টত এয়া গৰম মছলাখিনি দি দিছোঁ, ভালদৰে মিলাই দিম। আৰু ঘৰত যদি কেঁচা ধনিয়া আছে, ফ্ৰেছ ধনিয়া মিহি মিহিকৈ কাটি ওপৰত দি দিলে হৈ যাব। এয়া চাওক মহাৰাষ্ট্ৰীয়ান ষ্টাইলৰ চিকেন মছলা একেবাৰে ৰেডি হৈছে খাবৰ কাৰণে। এতিয়া মই ঢাকন মাৰি দিছোঁ আৰু গেছৰ ফ্লেমটো বন্ধ কৰি দিলোঁ। ঢাকন মৰাৰ কাৰণে গৰম মছলাৰ ফ্লেভাৰটো খুব সুন্দৰকৈ মিলি যাব। আৰু এয়া 10 মিনিট হৈ গ'ল ঢাকন মাৰি থোৱাৰ, ঢাকন খুলি আপোনালোকৰ সন্মুখত দেখাইছোঁ। এতিয়া গৰমে গৰমে খাবৰ কাৰণে একেবাৰে ৰেডি হৈছে, বৰ বঢ়িয়া হৈছে মাংসখন। এয়া চাওক খুব সুন্দৰ ইয়াৰ ৰং হৈছে আৰু বহুত বেছি জুতি লগা হৈছে। প্ৰিয় দৰ্শক, আপোনালোকে যদি এতিয়ালৈকে এই ষ্টাইলত মাংস বনাই খোৱা নাই, এবাৰ নিশ্চয় খাব। শুকান নাৰিকল আৰু পিঁয়াজ ভাজি বনোৱা মছলাটোৱে এই মাংসখনৰ খুব এটা সুন্দৰ ইউনিক ফ্লেভাৰ আনিছে। গৰমে গৰমে ইয়াক ভাতৰ লগত, পোলাওৰ লগত, ৰুটিৰ লগত, যিহৰ লগতে আপোনালোকে খাই ভাল পায়, গৰমে গৰমে খাব। নিজে খাওক, ঘৰৰ সকলোকে খুৱাওক, আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ যাতে দিবলৈ নাপাহৰে। প্ৰিয় দৰ্শক, মই আশা ৰাখিছোঁ ৰেচিপিটো আপোনালোকে চাই ভাল পাইছে বুলি। গতিকে লাইক এটা নিশ্চয় কৰিব, আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। এইদৰে গৰমে গৰমে পৰিৱেশন কৰিব, আৰু ওপৰত অকণমান মই কেঁচা ধনিয়া কাটি গাৰ্নিচিং কৰি দিছোঁ, সজাই দিছোঁ। আশা ৰাখিছোঁ আপোনালোকে নিশ্চয় চাই ভাল পাইছে বুলি। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ তেনেহ'লে, ধন্যবাদ।